নমস্কার, পোৱাৰ শিৰোনামলৈ স্বাগতম। আৰু আমি যিহেতু কৰোণা ভাইৰাছৰ সন্দৰ্ভত পোৱাৰ শিৰোনামত আমি বিস্তৃতভাৱে আলোচনা কৰি আহিছোঁ, সেয়া কেৱল আজি বুলিয়েই নহয়, আমি বিগত কেইবাদিন ধৰিও আমি খুব সুন্দৰভাৱে আলোচনা কৰিবলৈ চেষ্টা কৰিছোঁ যাতে আপোনালোকৰ সুবিধা হয়। আপোনালোকৰ সুধিবলগীয়া নিশ্চিতভাৱে বহু প্ৰশ্ন থাকে, যে কৰোণাৰ লক্ষণ কি, আপুনি যদি জ্বৰ চৰ্দি কাহত ভুগিছে সেয়াই কৰোণা নেকি, কৰোণা মানে মৃত্যু নেকি, আৰু বহুত তেনেধৰণৰ প্ৰশ্ন আমাৰ হাতলৈ আহি আছে। আমি সেই সন্দৰ্ভত আলোচনা আগবঢ়াই লৈ যাম আজিৰ দিনটো। কিন্তু সমান্তৰালভাৱে আমি পোনপটীয়াকৈ ফোন নম্বৰ দি থোৱা আছে টিভি স্ক্ৰীণত, আপুনি আমালৈ ফোন কৰিব পাৰে। আৰু এই মুহূৰ্তত আমি ভাস্কৰৰ সৈতেও সংযুক্ত হ'ম, কাৰণ আমাৰ সাংবাদিক ভাস্কৰ আছে, গতিকে ভাস্কৰে আমাক এই সম্পৰ্কত আমাক জনাই যাব। যিহেতু আমি পুনৰ এবাৰ কওঁ যে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে জনতাৰ কাৰ্ফিউ ঘোষণা কৰিছে, গতিকে তেনে ক্ষেত্ৰত ৰাইজৰ পৰা কেনেধৰণৰ সঁহাৰি লাভ কৰিব পাৰে, ৰাইজে কেনেধৰণে এই কথাটো গুৰুত্বভাৱে ল'ব পাৰে বা লৈছে, আমি সেই সন্দৰ্ভত ভাস্কৰৰ সৈতে যোগাযোগ কৰি ভাস্কৰৰ পৰা লাভ কৰিম খবৰ। আৰু লগতে আমাৰ সৈতে চিকিৎসক আছে, গতিকে তেওঁৰ সৈতেও আমি কথা পাতিম, আমি পৰিচয় কৰাই দিম কিছু সময় পাছত। প্ৰথমতে মই ভাস্কৰৰ ওচৰলৈ যাম। ভাস্কৰ, আপোনাৰ ওচৰলৈ আহিছোঁ। পাপৰি, মই প্ৰথমে কওঁ, যিহেতু কৰোণা ভাইৰাছটো যি ধৰণৰ বিশ্বব্যাপী সন্ত্ৰাস হৈছিল, তাৰ পাছতে দেশৰ প্ৰধানমন্ত্ৰীৰ যি আহ্বান যে অহা 22 তাৰিখে জনতা কাৰ্ফিউ ঘোষণা কৰিছিলে, আৰু তাৰ পাঠখনত মই ইতিমধ্যে এটা কথাই কওঁ যে জনসাধাৰণ আচলতে সজাগ হৈছে। মই কিছু পৰিৱেশ দেখুৱাম এই মুহূৰ্ততে গুৱাহাটী ৰাজপথৰ দৃশ্যাংক। এয়া হৈছে যি ডনবক্সো এলুমিনিয়াম গ্ৰুপৰ আচলতে তেওঁলোকৰ সদস্য কনজিউমল তাত থকা যিসকল সদস্য, তেওঁলোকে এনেদৰে ওলাইছে, ওলাই ৰাজপথত তেওঁলোকে এই যি কৰোণা ভাইৰাছতকৈ আজি আচলতে সন্ত্ৰাস বিশ্বব্যাপী সন্ত্ৰাস কৰিছিলে, তাৰ বিৰুদ্ধে আচলতে তেওঁলোকে এনেদৰে এক সজাগতাৰ প্ৰয়াস চেষ্টা চলাইছে। আৰু এই মুহূৰ্তত আমি সেই পৰিৱেশ দেখুৱাই আছোঁ, আমি যাক তেওঁলোকক আমি পোনপটীয়াভাৱে আমি জানিবলৈ চেষ্টা কৰিম, কাৰণ ইতিমধ্যে মই যিটো কৈছোঁ সকলো সজাগ হৈছে আৰু সজাগ হোৱাৰ এই মুহূৰ্তত সকলোৱে প্ৰয়োজন, সকলোৱে সজাগ আৰু সতৰ্কতাৰে আচলতে এই যি কৰোণা ভাইৰাছ, সেই ভাইৰাছৰ বিষয়ে আচলতে একতা হ'ব লাগে, যিহেতু দেশৰ প্ৰধানমন্ত্ৰীগৰাকীও এই আহ্বান জনাইছে। আৰু এই মুহূৰ্তত ইয়াত দেখিবলৈ পাইছে হেণ্ড চেনিটাইজাৰ, লগতে মাস্ক এইসমূহ তেওঁলোকে বিতৰণ কৰিছে, বিতৰণ কৰি ৰাইজৰ মাজত আচলতে সজাগ কৰিবলৈ চেষ্টা কৰিছে, যিহেতু নিজে আচলতে এনেদৰে তেওঁলোকে মাস্ক হওক বা চেনিটাইজাৰ ইউজ কৰি কেনেদৰে আচলতে কৰোণাৰ পৰা পৰিত্ৰাণ পাব পাৰিব, এনেধৰণৰ যিধৰণে আচলতে তেওঁলোকৰ এই প্ৰচেষ্টা যথেষ্ট প্ৰশংসনীয়। আৰু এইদৰে এনেদৰে তেওঁলোকে এই মুহূৰ্তত এই ৰাজপথত প্ৰতিজন লোকক তেওঁলোকে ৰাজপথলৈ অহা প্ৰতিজন লোকক তেওঁলোকে হেণ্ড চেনিটাইজাৰ আৰু মাস্ক বিতৰণ কৰিছে। মই পুনে পুনে তেওঁলোকৰ কাষলৈ যাম, তেওঁলোকৰ পৰা আমি ভাজি চলাবলৈ চেষ্টা কৰিম। যিহেতু ধন্যবাদ থাকিলে আৰু আপোনালোকৰ ভাল প্ৰসৱ মুখৰ, যিহেতু এই মুহূৰ্তত সকলো আচলতে সজাগ হোৱাৰ প্ৰয়োজন আছে, সকলো একতাৰে আচলতে এক হোৱাৰ প্ৰয়োজন আছে, আৰু আপোনালোকৰ এই পদক্ষেপ নিশ্চয় প্ৰশংসনীয়। হয়, আমি মানে এটা জাষ্ট ডিচিশ্যন ল'লোঁ নিজৰ মাজতে, আমাক ছ'চাইটিৰ কাৰণে কিবা কৰিব লাগে, চ' আমি নিজৰ মাজত ভাবিলোঁ, আমাৰ প্ৰেজিডেণ্ট বিকাশ কুমাৰ আগৰৱালো আছে, আমাৰ ট্ৰেজাৰ জেমছ ছাৰ আছে, আমি ফাদাৰৰ লগত বহিলোঁ, আমি ডিচকাছ কৰিলোঁ, এণ্ড দেন উই মুভ ফৰৱাৰ্ড ফৰ দিছ ইভেণ্ট। আৰু এতিয়া আমি চেষ্টা কৰি আছোঁ যিমান মেক্সিমাম পাৰোঁ আমি ৰিচ আউট কৰিম, এতিয়াতো মাৰ্কেটত এনে বস্তুবিলাক কম পাই আছোঁ, যিমান আমি পোৱা গৈছে আমি এইটো লৈছোঁ, এণ্ড আগেইন উইল ট্ৰাই টু কণ্টিনিউ দিছ প্ৰচেছ চ' দেট উই কেন ফাইট দিছ ডিজিজ ভাইৰাছ, এণ্ড উই অল আৰ টুগেডাৰ ফৰ দ্য ষ্টেট অফ আছাম এণ্ড ফৰ ইণ্ডিয়া। ধন্যবাদ থাকিল। যিহেতু দেশৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে আহ্বান জনাইছে অহাকালি দিনটোক যে ঘৰতে থাকক, ঘৰত বহি থাকক, সকলোৱে কৰোণাৰ বিৰুদ্ধে সংগ্ৰাম, আৰু প্ৰধানমন্ত্ৰীয়ে এবাৰ আপোনালোকে কি ক'ব বা কেনেকুৱা ধৰণৰ গ্ৰহণ কৰিছে? প্ৰধানমন্ত্ৰীয়ে আমাৰ এই যোনটো দেশত মানে আপোনাৰ হেৰি হৈছে কৰোণা ভাইৰাছৰ যোনটো স্প্ৰেড হৈছে, আৰু মানুহবিলাকৰ মাজত মানে যোনটো এটা টেনশ্যন এটা হৈ আছে, পেনিক এটা হৈ আছে, তাৰ কাৰণে প্ৰধানমন্ত্ৰীয়ে যোনটো আহ্বান জনাইছে এইটো আমি ফ'ল' কৰিব লাগে, আমি মানিব লাগে, গভৰ্ণমেণ্টে যোনটো আমাক ৰিকুৱেষ্ট কৰিছে এইটো আমি ভালকৈ মানিলে, এইটো আমাৰ মানে ভালৰ কাৰণেহে তেওঁলোকে ৰিকুৱেষ্ট কৰি আছে, চ' আমি মানিব লাগে। আৰু আমাৰ ডনবস্কো এলুমনাই ফালৰ পৰা আমি চেষ্টা কৰি আছোঁ যে আমি যিমান পাৰোঁ আমি মানুহবিলাকক আমি সহায় কৰিম। এতিয়া আমি মাস্ক দি আছোঁ, চেনিটাইজাৰ দি আছোঁ মানুহবিলাকক, আমি বিতৰণ কৰি আছোঁ, পিছত যদি দৰকাৰ পৰে আমি আৰু কিছুমান আৰু বিতৰণ কৰিম আমি। ধন্যবাদ থাকিল, সঁচাই এক সুন্দৰ পদক্ষেপ, যিহেতু ৰাজপথত থকা প্ৰতিজন লোকক তেওঁলোকে এনেদৰে মাস্ক আৰু চেনিটাইজাৰ প্ৰদান কৰিছে, যিহেতু বজাৰত আচলতে যথেষ্ট ই যি চেনিটাইজাৰ আৰু লগতে মাস্ক, সেই মাস্কৰ আচলতে অভাৱ দেখিবলৈ পোৱা গৈছিল, আৰু তাৰ মাজতে তেওঁলোকে এনেদৰে আচলতে যি ডনবক্সো এলুমিনিয়াম গ্ৰুপৰ যিসকল সদস্য তেওঁলোকে এনেদৰে ওলাইছে গুৱাহাটী ৰাজপথত, ৰাজপথত ওলাই তেওঁলোকে এনেদৰে প্ৰতিজন লোকক সজাগ কৰা এক প্ৰয়াস কৰা দেখিবলৈ পাইছোঁ। আৰু এনেদৰে তেওঁলোক তাত উপস্থিত আছে, আপুনি এটা প্ৰশ্ন তেওঁলোকক কৰক, আৰু এটা কথা তেওঁলোকক বুজাই দিয়ক যে এই সময়ছোৱাত যথেষ্ট সংখ্যক লোকৰ তেওঁলোকৰ পৰা মাস্ক আৰু চেনিটাইজাৰ নিবৰ কাৰণে গোট খাইছে, গতিকে এটা দূৰত্ব যিটো ব্যৱধান মেইনটেইন কৰিবলৈ কোৱা হৈছে 1 ফিট বা 1 মিটাৰ আপুনি দূৰত থাকক, গতিকে আপুনি সেই কথাটো আপোনাৰ দ্বাৰাই News18ৰ তৰফৰ পৰা তেওঁলোকক কৈ দিয়ক যাতে সেই দূৰত্ব বজাই ৰাখি তেওঁলোকে মাস্ক আৰু হেণ্ড চেনিটাইজাৰ গ্ৰহণ কৰে। আপোনাক মই এই মুহূৰ্তত ধন্যবাদ জনাইছোঁ। আৰু মই আমাৰ ষ্টুডিঅ'ত উপস্থিত থকা চিকিৎসক ডক্টৰ ৰূপম চৌধুৰীৰ ওচৰলৈ যাম।
স্বাগতম জানাইছো আমাৰ অনুষ্ঠানৰ মাজত। ধন্যবাদ ডক্টৰ। যিহেতু যিটো প্ৰসংগ এতিয়া সকলোৱে তুলপাৰ লগাইছে, সমগ্ৰ বিশ্ব আতংকিত হৈ পৰিছে ডক্টৰ, তাৰ মাজতে মই প্ৰথমতে আপোনাৰ প্ৰশ্নটো হৈছে যে যি কেইগৰাকী লোকৰ মৃত্যু হৈছে বিশেষকৈ ভাৰতবৰ্ষত বয়সস্থ লোক, আৰু তাৰোপৰি দেখিবলৈ পোৱা গৈছে যে তেওঁলোক হাইপাৰটেনশ্যনৰ ৰোগী বা ডায়েবেটিছ ৰোগী। মই আপুনি এগৰাকী ডায়েবেটলজিষ্ট হিচাপে মই প্ৰথম প্ৰশ্নটো সেইটোৱে কৰিম যে ডায়েবেটিছ ৰোগীসকল সাৱধান হোৱা যথেষ্ট উচিত নেকি? কাৰেক্ট, কৰোণা ভাইৰাছৰ বিষয়ে আমি চবে গম পাইছোঁৱে অলৰেডি, হোৱাট ইজ দিছ, এইটো কি হয়। এতিয়া আমি কথা পাতিব লাগে কিনো কৰিব লাগে, নেক্সট পদক্ষেপটো কি হ'ব লাগে। তাৰ আগতে এইখিনি কৈ লওঁ যে 70-80 ওপৰৰ যিখিনি আমাৰ পেচেণ্ট আছে, অকল পেচেণ্ট বুলি ৰোগী বুলিয়ে নহয়, জেনেৰেল জনসাধাৰণ যিখিনি বয়সস্থ লোক, তেওঁসকলে আপোনাৰ বহুত প্ৰিভেনশ্যনৰ বহুত মেথড ল'বৰ দৰকাৰী, বিকজ যিমানখিনি আমাৰ মৃত্যু দেখিছোঁ, তো গোটেইখিনিয়ে বয়স্ক লোক, আৰু তেওঁলোকৰ মাজতে মেক্সিমাম যিমান ডেথ হৈছে সেইবিলাক হৈছে আপোনাৰ ডায়েবেটিছ ৰোগী, কিডনি বেমাৰ যাৰ আছে, হাৰ্টৰ প্ৰব্লেম যাৰ আছে, কো মৰ্বিডিটিছ বুলি আমি কওঁ যে ডায়েবেটিছৰ লগতে আৰু বাকী যদি কিবা প্ৰব্লেম আছে, তেওঁলোক বিৰাট ছাচেপ্টেবল, তেওঁলোকৰ ইনফেকশ্যন হোৱা আৰু বেছি কমপ্লিকেশ্যন হোৱা দেখা গৈছে। চ' সেইকাৰণে মই বিশেষকৈ এটা পদক্ষেপ লৈছোঁ যে ডায়েবেটিছ ৰোগীসকল যিবিলাকৰ যিসকলৰ আপোনাৰ ৰেগুলাৰ ভিজিটত তেখেতে হস্পিটেলত আহি আছে, সেইটোৰ পৰা আপোনালোক বঞ্চিত থাকক। এতিয়া সেইটোৰ কাৰণে কোনো দৰকাৰ নাই, ডায়েবেটিছ আমাৰ প্ৰায়ৰিটি নহয় এতিয়া। অলড' চুগাৰ কণ্ট্ৰলটো হোৱাটো খুবেই জৰুৰী, বিকজ চুগাৰ কণ্ট্ৰল নাথাকিলে আপোনাৰ ডায়েবেটিছৰ ইনফেকশ্যনবিলাক হোৱাৰ চান্সেছ বেছি থাকে। আপুনি নিজৰ ডক্টৰক কণ্টেক্ট কৰক, এতিয়া ডিজিটেল প্লেটফৰ্ম বহুত আছে, হোৱাটছএপ হওক, ফেচবুকত হওক, বা ফোনৰ জৰিয়তে আপুনি তেওঁক কণ্টেক্ট কৰিব পাৰে আৰু যিখিনি পৰামৰ্শ তেওঁ দিব পাৰে সেইখিনি দিব নিশ্চয়। হস্পিটেলত এইকাৰণে মই মানা কৰিছোঁ যে জনসমাগম, তো আমি জনসমাগমৰ পৰা বাচি থাকিব লাগিব, তাৰ কাৰণে আপুনি বাকী মেথডবিলাক অৱলম্বন কৰিব পাৰে। এইখিনিতে মই আৰু এটা কথা কওঁ যে আচলতে চিকিৎসকসকললৈও আমাৰ এই অনুৰোধ বুলিয়েই ক'ব পাৰি, যেতিয়া আমি আপোনালোকক ফোন কৰিম, আমি যিহেতু এইটো কথা কোৱা হৈছে আৰু মানৱীয়তাৰ খাতিৰত কোনো চৰকাৰী নিৰ্দেশনা দিয়াৰ প্ৰয়োজন নাথাকে, ইয়াত মানৱীয়তাৰ খাতিৰত আপুনি আমাৰ ফোনসমূহ ৰিচিভ কৰিব। আপোনালোকে ভিডিঅ' কল যদি আমি কৰোঁ ৰিচিভ কৰিব কাৰণে নিশ্চয় আমি সেই সন্দৰ্ভত আপোনালোকক প্ৰশ্ন কৰিব পাৰোঁ, যাতে আপোনালোকে সেইখিনি সহায় আমাক ঘৰত থাকি আগবঢ়াব পাৰে। মই এটা ফোন এইখিনিতে লৈ লৈছোঁ। স্বাগতম আমাৰ এই অনুষ্ঠানৰ মাজলৈ, পুৱাৰ শিৰোনামৰ মাজলৈ। আপুনি আপোনাৰ প্ৰশ্নটো পোনপটীয়াকৈ কৰিব পাৰে, কিন্তু কৰোণা ভাইৰাছৰ ওপৰতহে সুধিব। হয়, মোৰ প্ৰশ্নটো আছে, কওক। মানে মই যেনিবা বাহিৰৰ পৰা অহা মানুহ এজনে মোক তাক কৰিলে, মোৰ পিঠিত তাক কৰিলে, মই তেখেতৰ হাতত সম্পূৰ্ণ অহা নাছিলো, সেইটোৰ ওপৰত মই কিমান সাৱধানতা ল'ব লাগিব? আপুনি মানে তেনেকুৱা এটা পৰিস্থিতিৰ সন্মুখীন হ'ল, আপুনি ক'ৰ পৰা ক'লে? মই ধেমাজিৰ পৰা ক'লো। আচ্ছা, হয়, তেওঁ এই যিটো ভয় মানুহৰ মাজত, মই সেইটোৰ বিষয়ে পাতিম। কণ্টামিনেশ্যন যিটো হয় আপোনাৰ, এইটো একচুৱেলি আপুনি আপোনাৰ হাতকেইখন সবতছে ইম্পৰ্টেণ্ট। আপোনাৰ যদি পিঠিত কোনোবাই টাচ কৰিছে, তেওঁ যদি সংক্ৰামিত কৰোণা ভাইৰাছৰ পৰা, তাৰ চান্সেছ বহুত কম যে আপোনাক, বিকজ আপুনি আকৌ পিঠিখন নিজৰ টাচ কৰি পেলাই ফেচখন টাচ কৰিব, তাৰ সম্ভাৱনা বহুতেই কম। বঞ্চিত থাকক হেণ্ডশ্বেকৰ পৰা বা ডিৰেক্ট কণ্টেক্টৰ পৰা, যদি আপুনি ছাছপেক্ট কৰিছে যে বাহিৰৰ পৰা অহা মানুহজন সংক্ৰামিত অলৰেডি। এণ্ড হেণ্ড ৱাশ্বিং, সকলো ডক্টৰে হওক চবেই কৈ আছে এইটো কথা যে হেণ্ড ৱাশ্বিং, হেণ্ড ৱাশ্বিং, হেণ্ড ৱাশ্বিং, চেনিটাইজেশ্যন, আপুনি ইউজ কৰিছে, ডেট ইজ গুড, চামথিং লাইক দিছ, ঘৰতো আপোনালোকে বনাই ল'ব পাৰে। দ্য বেষ্ট ৱে ইজ, যদি চেনিটাইজাৰবিলাকৰ বহুত দাম হৈ গৈছে এতিয়া, পাবলৈও নাই বজাৰত, আপুনি স্পিৰিট কিনিব পাৰে, যিটো আমাৰ হস্পিটেলত স্পিৰিট ইউজ কৰোঁ আমি, শ্বেব ইনজেকশ্যন দিয়াৰ আগতে ব্যৱহাৰ কৰা হয়, ডেট ইজ 99.01% এলকহল থাকে তাত, সেইটোক অলপমান ডাইলিউট কৰি বা ডিৰেক্টলি ইউজ কৰিব পাৰে, তাত এল'ভেৰা মিক্স কৰিব পাৰে বা এইটো বেলেগ চলভেণ্ট আছে যাৰ পৰা তাক ডাইলুট কৰিব পাৰে, এইটো ব্যৱহাৰ কৰক। এণ্ড হেণ্ড ৱাশ্বিং ইজ ভেৰি ইম্পৰ্টেণ্ট, এণ্ড তাৰ পদ্ধতি আছে কেনেকৈ, আপোনালোকে হয়তো দেখাই আছে কেনেকৈ হেণ্ড ৱাশ্ব কৰিব লাগে, নিশ্চয়। চ' 20 ছেকেণ্ড আপুনি হাতখন ধুব, দুবাৰ এনেকুৱা কৈছে যে হেপী বাৰ্থডে টু ইউ, দুবাৰ গোৱালৈকে 20 ছেকেণ্ড হৈ যায়, এণ্ড দেন হেণ্ড ৱাশ্বিঙৰ পদ্ধতিবিলাক অলৰেডি দেখা আমাৰ স্কিনত দেখাই আছে কেনেকৈ হেণ্ড ৱাশ্ব কৰিব লাগিব। আপুনি ৱেভ স্পেচ দুটা, দুখন হাতৰে, দেন বুঢ়া আঙুলিৰ এইখিনি বস্তু ৱাশ্ব কৰিব, এণ্ড দেন ৰেষ্ট, দিছ ইজ দ্য মষ্ট ইম্পৰ্টেণ্ট থিং। কি হয় আপোনাৰ, ভাইৰাছৰ ওপৰৰ লেয়াৰ যিটো আছে এইটো প্ৰটিন লেয়াৰ, আৰু তাৰ তলত লেয়াৰ এটা থাকে ফেট লেয়াৰ। চ' মানুহে কৈছে ডেটল ইউজ কৰিব লাগে বা এণ্টিবেক্টেৰিয়েল চাবোন, এনেকুৱা কোনো কথা নাই, যিকোনো চাবোনেই কাম কৰিব, বিকজ
আপুনি যদি বিজ্ঞানত আমি পঢ়ো যে চাবোনৰ সোপ মলিকুলৰ দুটা এণ্ড থাকে, এটা এণ্ডে ফেটৰ লগত মিক্স হ'ব, হৈ পেলাই ব্ৰেক ডাউন কৰি দিয়ে সেই ভাইৰাছটো। সো যিকোনো চাবোন, বাট আপুনি যদি 10 ছেকেণ্ড ধুৱে, এইটো আপোনাৰ চেনিটাইজেশ্যনটো নহয়গৈ। নহয়গৈ, এইটো বৰ ডাঙৰ কথা। এতিয়া মই আপুনি এটা চেনিটাইজাৰ আনিছে, মই যদি চাওঁ যে ধৰি লওক আপুনি এইটো ল'লে হাতত, লৈ আপুনি মাত্ৰ এক ড্ৰপ হাতত দিলে আৰু হাতখন আপুনি মাথো এনেধৰণে মোহাৰি থৈ দিলে, যিটো আমি সাধাৰণতে কৰোঁ যে আমি এতিয়া ইয়াৰ পৰা ওলাই গৈছোঁ, আমি ওৱান ড্ৰপ ল'লোঁ চেনিটাইজাৰ, আমি হাতখন জাষ্ট কৰি থৈ দিলোঁ, এনেকৈ নহ'ব। আপুনি 20 ছেকেণ্ড সময় নিজৰ বাবে উলিয়াওক, সময় 20 ছেকেণ্ড আপুনি নিজৰ বাবে উলিয়াওক। 20 ছেকেণ্ডতকৈ অলপ বেছি হ'লেও একো সমস্যা নহয়, কিন্তু কমকৈ এক ড্ৰপ লৈ আপুনি হাতখন এনেকৈ থৈ দিলে নহ'ব। কি পদ্ধতিৰে হাত ধুব লাগে, কি পদ্ধতিৰে হেণ্ড চেনিটাইজ কৰিব লাগে, সেয়া টিভি স্ক্ৰীণত দেখুৱাৰ লগতে প্ৰত্যেকজন ব্যক্তিয়ে দেখুৱাইছে, প্ৰত্যেকজন চিকিৎসকেও দেখুৱাইছে, আপোনালোকে সেয়া অনুসৰণ কৰক। আমি এটা এই মুহূৰ্তত খবৰ আহিছে, আমি যিহেতু কথা পাতি যাম, কিন্তু এই মুহূৰ্তত এটা খবৰ আহিছে, এটা ব্ৰেকিং নিউজ আহিছে, আমি সেই ব্ৰেকিং নিউজটো এবাৰ আমি চাই লওঁ। নগাঁও ৰাজপথত সুন্দৰী মডেলে চলালে মহামাৰী কৰোণাৰ সজাগতাৰ অভিযান। ৰাজপথত মডেলিং কৰি সজাগতাৰ অভিযান চলালে কেইগৰাকীমান সুন্দৰী মডেলে, কৰোণা প্ৰতিৰোধ কৰিবলৈ ওলাই আহিল সুন্দৰী মডেল। কিন্তু এই মুহূৰ্তত আন এক খবৰ নগাঁৱৰ পৰা আহি পৰিছে, আৰু সেয়া হৈছে নগাঁৱত পথ দুৰ্ঘটনাত প্ৰাণ গৈছে কটনৰ অধ্যাপকৰ, নিহত কটনৰ সংস্কৃত বিভাগৰ অধ্যাপক বিশ্বজিৎ নাথ। নগাঁৱত পথ দুৰ্ঘটনাত প্ৰাণ গৈছে কটনৰ অধ্যাপকগৰাকীয়ে, এই মুহূৰ্তৰ ব্ৰেকিং নিউজ, আমি টিভি স্ক্ৰীণত দেখুৱাইছোঁ, নিহত কটনৰ সংস্কৃত বিভাগৰ অধ্যাপক বিশ্বজিৎ নাথ। অধ্যাপকগৰাকীৰ ঘৰ নগাঁৱৰ আমোলাপতি, গুৱাহাটীলৈ অনাৰ পথত মৃত্যু হৈছে অধ্যাপকগৰাকীৰ, অধ্যাপক বিশ্বজিৎ নাথৰ মৃত্যু। দুৰ্ঘটনাত গুৰুতৰভাৱে আহত হৈছে আন 4জন। এই মুহূৰ্তত সংযুক্ত হৈছোঁ আমাৰ সাংবাদিক নিৰুৎপলৰ সৈতে। আনহাতে আমি জনাইছোঁ যে বৰ্তমান জি এম চি এইচত চিকিৎসাধীন হৈ আছে আন এগৰাকী পংকজ নাথ বুলি জানিব পৰা গৈছে। গুৱাহাটীলৈ অনাৰ পথতে মৃত্যু হৈছে অধ্যাপক বিশ্বজিৎ নাথৰ। ভিজুৱেল আহি পৰিছে আমাৰ হাতত, মই যাম নিৰুৎপলৰ ওচৰলৈ, কিন্তু তাৰ পূৰ্বে আমি জনাইছোঁ যে ভয়ংকৰ পথ দুৰ্ঘটনা, মৃত্যু হৈছে অধ্যাপক বিশ্বজিৎ নাথৰ। দুৰ্ঘটনাত গুৰুতৰভাৱে আন 4জন লোক যিহেতু আহত হৈছে, এক ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে, আৰু এই ভয়ংকৰ পথ দুৰ্ঘটনাৰ কিছু ভিজুৱেল আমাৰ হাতত আহি পৰিছে। আপুনি সহজে অনুমান কৰিব পাৰিব, বাহনখন দেখিলে অনুমান কৰিব পাৰি যে কিমান ভয়ংকৰ হ'ব পাৰে এই দুৰ্ঘটনাটো। জি এম চি এইচত চিকিৎসাধীন হৈ আছে পংকজ নাথ নামৰ আন এজন। মই নিৰুৎপলৰ সৈতে সংযুক্ত হৈছোঁ আৰু এই দুৰ্ঘটনা সন্দৰ্ভত নিৰুৎপলে জনাব। নিৰুৎপল, ডক্টৰ বিশ্বজিৎ নাথ নগাঁৱৰ তেলিয়ামটীয়া যুৱক, তেওঁ কটন বিশ্ববিদ্যালয়ত তেওঁ অধ্যাপক হিচাপে কৰ্মৰত, আৰু যোৱা নিশা শুক্ৰবাৰে নিশা নগাঁও মৰিগাঁও পথেৰে গৈ থকা অৱস্থাত বৰভেটিৰ ওচৰতে এখন ৰখাই থোৱা ট্ৰাকত খুন্দিওৱাৰ ফলতে সেই শুকান সম্পন্ন হৈছে। আৰু দুৰ্ঘটনাত গুৰুতৰভাৱে আহত হৈছে বিশ্বজিৎ নাথৰ ভাতৃ পংকজ নাথিকে গুৱাহাটী মেডিকেল কলেজ হস্পিটেলত দি থকা অৱস্থাতে বিশ্বজিৎ নাথে প্ৰাণ ত্যাগ কৰিছে। আৰু ইতিমধ্যে পংকজ নাথ ইতিমধ্যে গুৱাহাটী আৰু আন দুগৰাকী গুৰুতৰভাৱে আহত খেতি নগাঁৱৰ ভোগেশ্বৰ ভোগতে আঘাতপ্ৰাপ্ত হৈ আহত হৈছে। কিন্তু ডক্টৰ বিশ্বজিৎ নাথৰ মৃত্যুৰ লগে লগে কটন বিশ্ববিদ্যালয়ৰ শুকুৱা বন্যা হৈছে, কটনৰ ছাত্ৰ ছাত্ৰী তথা শিক্ষক মৃত্যু বৰ্তমান শোকস্থল হৈ পৰিছে। তেনেকৈ যুৱ অধ্যাপক 47 বছৰীয়া এইগৰাকী যুৱ অধ্যাপক অতি মৃদু অতি অমায়িক ব্যক্তি আছিলে, আৰু অতি মৃদু এই অধ্যাপকৰ মৃত্যুৰ লগে লগে কটন বিশ্ববিদ্যালয় শুকুৱা বন্যা হৈছে। আমি এক্সক্লুচিভ ভিজুৱেল দেখুৱাইছো বৰভেটিৰ অঞ্চলৰ নিউজ দিলে অসম প্ৰদেশৰ উপস্থিত আমি দৃষ্টাংক সংগ্ৰহ কৰিছিলো। গতিকে ভয়ংকৰ পথ দুৰ্ঘটনা আছিলে, ৰখাই থোৱা ট্ৰাকৰ ফলত বিভিন্ন দুৰ্ঘটনা সংঘটিত হৈছে, কেইবাটাও দুৰ্ঘটনা। ইয়াৰ পূৰ্বে তেজপুৰত 5জনকৈ যুৱকে প্ৰাণ হেৰাবলগীয়া হৈছিলে, ইয়াৰ পূৰ্বে ডিমৌত প্ৰাণ হেৰাবলগা হৈছিলে, কিন্তু তাৰ পিছতো নিশাৰ ৰাস্তাত যি ট্ৰাক দি ট্ৰাক চালকৰ যি অপকালি ট্ৰাক চালকে কেতিয়াবা জীৱিত ফালৰ পৰা মৰি আহিলে, কেতিয়াবা 8 বাজাত ট্ৰাক ৰখাই থৈ যি ধৰণৰ এক গাণ্ডজ্ঞান ঘটনা সংঘটিত কৰি আহিছে, যাৰ ফলত বিশ্বজিৎ নাথৰ দৰে এগৰাকী অধ্যাপকে প্ৰাণ হেৰুৱাব লগা, যুৱ অধ্যাপক অকলে প্ৰাণ হেৰুৱাব লগা, সেই কথাই সমগ্ৰ কটন বিশ্ববিদ্যালয় নগাঁৱতো বৰ্তমান কুকুৰ চাপ পেলাইছে। আৰু মই দেখুৱাইছোঁ বৰ্তমান আমি অতি ভয়ংকৰ দুৰ্ঘটনা সংঘটিত, তাৰ পৰিপ্ৰেক্ষিতত বিশ্বজিৎ নাথ নামৰ এগৰাকী যুৱ প্ৰতিভা অকলে আমাৰ হেৰাই পাপৰি।
নিৰ্মল বৰা, আপোনাক ধন্যবাদ জনাইছোঁ। আৰু আমি ভিজুৱেল পুনৰবাৰ দেখুৱাইছোঁ এই দুৰ্ঘটনাটো এক ভয়ংকৰ পথ দুৰ্ঘটনা ৰখাই থোৱা ট্ৰাকত খুন্দা মাৰিছে। আমি ইতিমধ্যে জনাইছোঁ যে বিগত সময়ছোৱাতো যিমানবোৰ ডাঙৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে, ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে, প্ৰায়খিনি দুৰ্ঘটনাই কিন্তু ৰখাই থোৱা ট্ৰাকত খুন্দা মৰাৰ ফলতে হয়। গতিকে তেনেক্ষেত্ৰত কেনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগে প্ৰশাসনে, সেয়া নিশ্চিতভাৱে যথেষ্ট উল্লেখনীয় কথা। কিন্তু এই মুহূৰ্তত আমি জনাইছোঁ এক শোকাবহ পথ দুৰ্ঘটনা সংঘটিত হৈছে নগাঁৱত। মই পিছফালৰ পৰা দেখা পাইছোঁ গাড়ী এটা ইয়াত ৰখাই থৈছে, সেইটো গাড়ী আছিলে এল পি গাড়ী আছিলে। ফটক কৰি এটা শব্দ শুনা পালোঁ, শব্দটো শুনা পাই পেলাই দেখিলোঁ এক্সিডেণ্ট হ'ল, মানে হ'ল মানে কি, চেণ্টাৰে গৈ পেলাই ডাইৰেক্ট এল পি গাড়ীৰ পিছফালে সোমাই দিলে, ৰখি থকা গাড়ীত মাৰিছে। যদিও ৰখি থকা গাড়ীত মাৰিছে, আমি লগালগ নামিলোঁ, নামি পেলাই দেখিলোঁ মানুহকেইটা এনেকুৱা ছিৰিয়াছ অৱস্থা, বহুত ছিৰিয়াছ অৱস্থা। এতিয়া মই আপোনালোকৰ যোগেদি আমাৰ প্ৰশাসনক জনাই দিব বিচাৰোঁ যাতে এইটোৱে সিহঁতে এটা এনেকুৱা ব্যৱস্থা কৰক গাড়ীবিলাক যাতে ইয়াত 40-60 স্পীড ব্ৰেকাৰ দৰকাৰ হৈছে। খবৰ আৰু আছে, সময় বিৰতি।